অষ্ট্ৰেলিয়ান অপেনৰ খিতাপ দখলেৰে পুনৰ বিশ্ব ৰেংকিঙৰ শীৰ্ষত জক'ভ। কোভিড ভেকচিন নোলোৱাৰ বাবে যোৱা বছৰ অষ্ট্ৰেলিয়ান অপেনত ভাগ ল'ব পৰা নাছিল নভাক জক'ভিছে। কিন্তু চৰকাৰী নিষেধাজ্ঞা আঁতৰি যোৱাৰ সুযোগ লৈ এইবাৰ টুৰ্ণামেণ্টখনত ভাগ লোৱাই নহয় 35 বছৰ বয়সত সগৰ্বে তুলি ধৰিলে দশমটো অষ্ট্ৰেলিয়ান অপেনৰ খিতাপ। 29 জানুৱাৰী দেওবাৰৰ ফাইনেলত তেওঁ 6-3, 7-6, 7-6 ব্যৱধানত পৰাস্ত কৰে গ্ৰীচৰ ষ্টেফানোছ চিটচিপাছক। এইদৰে সৰ্বাধিক গ্ৰেণ্ডশ্লাম ছিংগলছৰ খিতাপ জয়ৰ ক্ষেত্ৰত স্পেইনৰ ৰাফেল নাডালক স্পৰ্শ কৰিলে জক'ভিছে। দুয়োজনৰ নামত আছে 22টাকৈ গ্ৰেণ্ডশ্লাম খিতাপ। অষ্ট্ৰেলিয়ান অপেনত পোৱা সফলতাৰে বিশ্বক্ৰমৰ শীৰ্ষস্থান পুনৰুদ্ধাৰ কৰিলে ছাৰ্বিয়াৰ তাৰকাজনে। উল্লেখযোগ্য যে অষ্ট্ৰেলিয়ান অপেনৰ 10টা খিতাপৰ উপৰি জক'ভিছৰ নামত আছে উইম্বলডনৰ 7টা, USAৰ অপেনৰ 3টা আৰু ফ্ৰেন্স অপেনৰ 2টা খিতাপ। সৰ্বাধিক গ্ৰেণ্ডশ্লাম খিতাপ জয় কৰা শীৰ্ষৰ 5জন খেলুৱৈ তালিকাত নাডাল আৰু জক'ভিছৰ পাছত আছে ক্ৰমে ৰজাৰ ফেডাৰাৰ, পিট ছাম্পাছ আৰু ৰয় এমাছন। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।